life jacket size jacket size. Okay. ये तो हसु ये तो हसु इतने मोर ढाका ओहरी घाट पर संतुली सरोवर ले गए छु संतुली सरोवर ले गए थे एकन होइसे आमा सरकारी नाव यात आपन लगे भाड़ा लैसे आमा 100 टका कय किंतु लीगल भाड़ा होय 30 टका कय किंतु यात दलाली चली आसे ইমানটো আৰু লাইফ জেকেট আছে না ভাই লাইফ জেকেট এখন আমি আমি যাত্ৰী ইয়াতে মিনিমাম আপোনালোকৰ যাত্ৰী মিনি যাম নাৱত যিমানজন হয় মানে চিট কেপাচিটি তাত ওপৰতে মানুহ বহুৱাই আনিছে লাইফ জেকেট নাই মানে লিমিটেডকৈ বেছি আনিছে এতিয়া কোনো মানে ৰিক্স নাই কোনো মানে হেৰি নাই কোনো মানে সাৱধানতা একো নাই লাইফ জেকেটটো আমি আমি পাঁচটা লাইফ জেকেটে পাইছোঁ বাকী মানুহ যাত্ৰী আহিছে ইয়াত 100 জন 100টা যাত্ৰীৰ মাজত লাইফ জেকেট 5টা আহিছে ইয়াত কিন্তু সংৰক্ষিত কোনো ব্যৱস্থা নাই আমি নাৱৰ মাজেৰে গৈ আছোঁ দৰিদ্ৰৰ মাজেৰে কিবা যদি হৈ যায় কোনো কোনে দায়িত্ব ল'ব আৰু আমি পহৰী পাৰ্গতৰ পৰা আহিছোঁ আমি সন্তুলি দক্ষিণ পাৰলৈ গৈ আছোঁ লাইফ জেকেট সাজ জেকেট লাইফ জেকেট